নিমখ ভাত খাই দিলো কি কৈছে আপোনালোকে লিৰিক্সটো মন দিছে ন অকণমান লিৰিক্সটো অকণমান মন দিব দেই মাছলৈ গৈছিলোঁ এজনীও নাপালোঁ অকল মহিলা মাছ টাৰ্গেট তাৰমানে মতা মাছ নামাৰে মতা মাছবিলাক কি মাছ নহয় হা আৰু কি কৈছে মাছলৈ গৈছিলোঁ এজনীও নাপালোঁ আৰু কিবা কাৰণে যদি মংগলবাৰে গৈছে মাছ মাৰিব ক'ত পায় গোটেই মহিলা মাছ বন্ধনৰ লণ্ডিবা গুচি গৈছি আৰু ঘৰত আহিলে ঠিক আছে মাছ নাপালে নাই ঘৰত আলু আছে নাই আলু তোৰ জাল মাৰি ধৰিব নালাগে কাটি ভাজি খালে এলাহ কৰিলে ক'ত হ'ব ভাই এইটো ভুল আছে ডেফিনেটলি আৰু গান আছিল নহয় কি এই ভিতৰা যে গাইছিলে কি এইটো গান ভাল দিন আহিলে ঐ জান মোৰ ঘৰলৈ লৈ যাম কি কৈছে ভাল দিন আহিলে তোক লৈ যাম ছোৱালী এজনী বিয়া পাতিছে ভাল দিনত লৈ যাওঁ বেয়া দিনত এৰি দিব মাক বাপেকে সোধাই আহিব পিঠি চাল চেলাই দিব এইটো ভুল আছে নেকি মোৰ মতে আৰু এটা গান আছিল নহয় কি এইটো কি মংগল গ্ৰহৰ কিবা এটা তৰা মাই তৰা মাই হে মংগল গ্ৰহৰ মাটিৰ পতাম কামিয়াবি হোৱা নাই ভাবকচোন যিবিলাক মানুহৰ একচুৱেলি মাটি আছে এতিয়া গম পায় কিমান মাথা মাৰি ম্যাদী কৰিব পৰা নাই কোনদিনা মংগল গ্ৰহ মাটি ম্যাদী হ'ব তাক দখল কৰিব একচুৱেলি বহিব কোৰ্ট বহিব আদালত বহিব ম্যাদী হ'ব আপিটোক বিয়া পাতিব সেইজনী ছোৱালী হৈ থাকিবনে গোটেই দাঁত কৰি প্লাষ্টিকৰ দাঁত দিলে দাঁত নাখাব এইটো ভুল আছে নেকি ডেফিনেটলি আৰু এটা গান আছিল নহয় কি জুবিন দাৰ গান কি মাজুলীৰ এজনী ছোৱালীয়ে তোৰ পালে জুবিন দা কেনেকৈ গম পালে কোনোবাই ফোন কৰিলে মানি ল'লো কোনোবাই ফোন কৰিলে অকল মাজুলীৰ ছোৱালীবিলাকে দুখ পায় আমাৰ এই হাওৰা ঘাটৰ ছোৱালীবিলাকে দুখ নাপায় এইবিলাক প্লাষ্টিকৰ বডি নেকি আমাৰ গোটেইবিলাক গানত ভুল আছে ডেফিনেটলি আপোনাৰ নিজৰ গান আছে আৰু এটা আছে হাঁহিলে তুমি মুকুতা মণি ঘৰতে চকু ভৰিলেও মন নভৰে ইমান ধুনীয়া গান এইটো হাঁহিলে কি কৈছে হাঁহিলে তুমি মুকুতামণি কৰে ইমান ধুনীয়া গান আমাৰ বাইদেউটো অথনি হাঁহি আছে তোমাৰ এটা মাল পাইছিলে চাওকচোন তলত আৰে হাঁহিলে যদি মুকুতামণি কৰিলে হয় চবে এনেকৈ হাঁহি মাল বুটলি চবে ধনী হৈ গ'ল আৰু এটা কৈছে ভৰি পিছল খালে খামুচিবা হেৰ ভৰি পিছল খালে নাখামুচিটো মাইৰ চুলিত ধৰিব যায় আৰু দাপোন ভাঙি গলে পেলাই দিবা কি দাপোন মানে আইনা আইনা যদি ভাঙিছে সেইটো পেলাই নিদি কুকাৰত চিটি মানে দালি বনাই খাব ভুল আছে আৰু এটা কৈছে কি ও চকু মেলি নাচাবা ও ৰহ লাগি নাচাবা চকু যদি মেলি নাচায় কেনেকৈ দেখাব ভাই গোটেই এক্সিডেণ্ট হৈ পৰিব দেখোন ৰাস্তাত ভুল আছে গানবিলাকত ভুল আপোনাৰ নিজৰ গান আছে আছে নিজে গায় মই নিজে লিখা নিজে লিখিছে স্বৰচিত ৰচিছেও সুৰো কৰিছে বেলেগ টেলেণ্টেড মান আছে আপুনি আৰু আমাৰ হেমেন এটা গান গাইছিলে কি মাজুলী জিলা হ'ল ঐ জান মাজুলী জিলা হ'ল এই জান মই হেমেন নেকি শুদ্ধকৈ গাম যে হেমেনে গাইতে বহি আছে শুদ্ধকৈ গালে মোক হেমেনৰ নামেদি মোক মাতিলে হয় মই পইচা লৈ গুচি গ'লো হয় গানবিলাকত ভুল আছে হেমেনে কি হৈছে মাজুলী জিলা হ'ল তাতে হেমেনৰ বিয়া হ'ল না সি এতিয়া বেচেলৰ হৈ গৈছে ভুল হৈছে গানবিলাক ভুল আপোনাৰ নিজৰ গান আছেতো অঁ নিজে লিখা মই নিজে নিজে লিখা মই নিজে স্বৰচিত দিয়ক এটা শুনাব আচ্ছা আচ্ছা মই কৈ আছোঁ অলপ পিছত সি পূৰা চাৰ্জ হৈ আছে আচ্ছা মই গায়ক হ'বৰ কাৰণে অকণমান গুণ লাগিব নাই গায়কৰ মানে গুণ লাগিব কেনেকুৱা গায়ক ডাইৰেক্ট ষ্টেজত উঠি নাহে অকণমান চালত আহে আমাৰ বাদ্যযন্ত্ৰী ককাইদেউহঁত আহিছে এতিয়া এইখন বজাব পাওঁ ৱাও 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 পাওঁ ৱাও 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 এইবিলাক হৈ যোৱাৰ পিছত তাৰপিছত কি হ'ব কণ্ঠশিল্পীজন ডাইৰেক্ট ভিতৰৰ পৰা আহিব ডাইৰেক্ট নাহে ভিতৰ সোমাই ভিতৰৰ পৰা হয় কেনেকৈ অকণমান ইক দি দিয়া অকণমান মালটো ভৰাই দিব কণ্ঠশিল্পীজন কেনেকৈ ভিতৰৰ পৰা সোমাই কেনেকৈ
ভূপত নোখোৱাকৈ থকা তোৱে ভাল হৈ জানা খাই এষাৰ কথা শুনাতকৈ মৰম নিদিয়াকৈ থকা তোৱে ভাল হৈ জানা পাই হেৰুৱাকৈ। ধন্যবাদ। এটা গানৰ বহি এইটো গুচাই দিব। এবাৰ গাইছো, সকলো ৰাইজে একেলগে সহযোগ কৰিব। কেনে সহযোগ কৰিব? অকলে পইচা লৈছো, অকলে গান গা। কেনে সহযোগ কৰিব? অকলে পইচা নাই জানো? অকলে গা। হ'ব, মই মেনেজ কৰি লওঁ। মেনেজ কৰ। এবাৰ গাইছো, চবে ৰাইজ একেদিন একেলগে অনুষ্ঠান কৰি আছো। মোৰ মাতটো অলপ বহি আছে। হয়, ৰেষ্ট ল'ব লাগে। কিয় প্ৰগ্ৰাম কৰিব আহিছ তই? তোৰ মাত যদি বহি আছে। হ'ব, মই মেনেজ কৰি লওঁ। মেনেজ কৰ। এবাৰ গাইছো, সকলো ৰাইজে একেলগে হাত চাপৰি। তই ভিক্ষাৰী নেকি? এই তই ভিক্ষাৰী। ৰাইজে গান ভাল লাগিলে হাত চাপৰি বজাব নহয়। ভিক্ষাৰী যে কিয় খুজি আছে? হ'ব, মই মেনেজ কৰি লওঁ। সোনকালে মেনেজ কৰ। এবাৰ গাইছো, ओ सनी माय तू कहलात मैं कोई तू कहलाते सुमा दी जान। অলপ পিছত গাই আছো। তোৰ নিজৰ গান আছেতো? আছে। আৰু গান গোৱাৰ মাজত মোৰ কথা কৈছো দেই, ঘপককে মাজত মই গুচি যাওঁ। কেনেকে? হেল্ল' গাইছো। এবাৰ মোৰ নিজৰ গান গাইছো। আচ্ছা, মই আগতে সঁচাকৈ গান গাইছিলোঁ, কিন্তু ধেমালি কৈছিলোঁ, কোনো বেয়া পাব নালাগে। কোনো ছিংগাৰ নকয় তেনেকুৱা, ফাৰ্ষ্টত ধেমালি হহুৱাবৰ কাৰণে কৈছোঁ। মই আগতে সঁচাকৈ গান গাইছিলোঁ। আপোনালোকে হয়তো দুই এজনে মোক চিনি পায় কৌতুক কৰোঁ বুলি। মই আগতে 2 বছৰ গান শিকিছিলোঁ হায়দৰাবাদত। মোৰ গুৰু শ্ৰী শ্ৰী মই নিজেই। কাৰণ মই য'তে গান চলাই গৈছোঁ, কুকুৰ ওলা তইতো মানে তোৰ বাপেৰে গান গাব নোৱাৰে। তেতিয়া মই ভাবিলোঁ, যিহেতু মোৰ দেউতা গান গাব নোৱাৰে, গতিকে মোৰ কোনো গুৰু নাই, মই নিজকে তথাস্তু বুলি কৈ আৰম্ভ কৰিলোঁ। আপোনালোকৰ কৃপাত আজি শদিয়াৰ পৰা ধুবুৰীলৈকে বটালা গায়ক বুলি মোৰ এটা নাম আছে। গুৱাহাটী গণেশগুৰি মোৰ জোতা চেণ্ডেলৰ দোকান আছে। গতিকে আপোনালোকে যদি জোতা চেণ্ডেল মাৰে, মোৰ গান শুনি দুপাত একেলগে মাৰিব হা। এটা বেছিব দিগদাৰ। ঠিক আছে, মই অহংকাৰ নকৰোঁ দেই, ভগৱানে মোক অহংকাৰ নিদিয়ক। নিজৰ গান গাওঁ, নিজৰ গান নকৰোঁ কেতিয়া। নিজৰ গান গাওঁ। আৰু মোৰ গানৰ সুৰ হৈছে অসুৰ, আৰু তাল হৈছে বেতাল, আৰু গানৰ স্কেল হৈছে কাঠৰ স্কেল। গতিকে আপোনালোকে আশীৰ্বাদ কৰিব। মই নিজে সহস্ৰুত গান গাবলৈ লৈছিলোঁ। প্ৰেক্টিকেল গান দেই, গম পাইছোঁ। মই এবাৰ ক'লে এইবাৰহে তোমাৰ টাইম হৈছে। এইটো ৰেডি নেকি? লাইন পাইছিলা মালটো? লাইন পোৱা নাই। হ'ব, ঢোলটো লৈ এই প্ৰেক্টিকেল গান দে। মোৰ গান ভুল নাই। গম পাইছোঁ। ভুল নাইতো? নাই, মই ক'লেই বজাবা। প্ৰেক্টিকেল গান। অঁ, বাবা, তোৰ পিছফালে গোটেই চুৰ লাগিছে, মই চাদা মাৰি খাইছোঁ। তোৰ গাওঁ নে? এই ছোৱালীয়ে বেছি নাহাৰিবা, মেকআপ বেয়া হৈ যাব। গোটেই দিনলৈ মেকআপ কৰি আছে দেই। এনে জাষ্ট এনেকৈ লাগি দিব। প্ৰেক্টিকেল গান দেই। অঁ, কয়টো গাওঁ নে? তোলা শুনকে এটোলা শুনকে। অকণ বিচাৰ লাইটৰ কিহৰ বহিতে চবে দেখিব। তোলা শুনকে এটোলা শুনকে। গুচা মাৰি তাত ভাঙি দিম। সেই সোণটো ভিতৰৰ পৰা সোণ যেন লাগিব লাগিব তো। তোলা শুনকে এটোলা শুনকে। চেপপিন মাৰিছে কোনোবা পিছফালে। জোৰে গা। তোলা শুনকে এটোলা শুনকে। তোলা শুনকে এটোলা শুনকে। পিটি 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 আকৌ পিটি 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 পিটি। মই তোক কৈছোঁ নে মই প্ৰেক্টিকেল গান বুলি। মই যিমান বাৰ পিটিম সিমান বাৰ গাম। পিটিব লাগিব, ধুনীয়াকৈ পিটিব লাগিব। পিটি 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 আকৌ পিটি পিটি পিটি। ছোৱালী আঙুঠি বনাই আছো আকৌ। অকমান আছে মাৰিলে লাগিব। লগাই দিম, লগাই দিম, লগাই দিম। বেয়া নাপাই দিওঁ। নাপায় কাইদেউ। দুটা বেয়া পাব নেকি? নাপায়। নাপাই দিওঁ। পিটি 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 কিমান আছে? কিমান আছে? অকমান লগাই দিয়ক। মাৰিলে লাগিব। লগাই দিয়ক। তই না মই নামাৰ। আপুনি বনাইছে, আপুনি বনাই। পিটি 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 আগঠি মই গঢ়াই দিম। মৰমটো
বাহানে ঐ একলা ফুলকে পিটি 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 আঙঠি মই গলাই দিম ঐ মৰম তুমি দিবানে ঐ চেনে তুমি দিবানে মোক বাইদেউ মানি গৈছো দেই বাইদেউ মানি গৈছো চৰণত চৰণো চুব লাগিব ভগৱানে মংগল কৰক সৰস্বতী দূৰ কৰক একদম খোৱা খুচৰি নাই হেনো শ পাপে জ্বৰ হাজাৰ পাপে জ্বৰ কোনো বাপে ৰখাব নোৱাৰো তোক 2 নম্বৰ প্ৰেক্টিকেল গান ভিটামিন নাইতো নাই জ্বলে দিয়ে বাপা আমি গান নাগাওঁ নহয় জ্বলে দিছোঁ ভিটামিন নাইতো ইমান কষ্ট কৰি চুৰিদাৰ মেখেলা মেকআপ লিপষ্টিক লগাইছে মানে নাচালে কি লাভ হ'ব লগাই দি বাপা আগতে ভিটামিন নাইতো পিঠাপিঠি মাৰ কচম পিঠাপিঠি নাই এতিয়া পিঠাপিঠি লৈ দীপাংকৰ সৌৰভে চবে মোক পিঠি পিঠাপিঠি নাই এই প্ৰেক্টিকেল গান হৈ 1 মিটাৰ কাপোৰত 1 মিটাৰ কাপোৰত এইটো কি কৰিলে আপুনি এইটো ফিটা মাৰি দিছোঁ ভিটা লগাই লৈ ফুৰা এই ফিটা মাৰি কাপোৰ কেনেকৈ কাটিবা তুমি কথা হ'ল নেকি হৈ 1 মিটাৰ কাপোৰত হৈ কাটি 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 আপুনি কাপোৰ কেইটা কাটিছে একোনে কাটিব ধুনীয়াকৈ আঁচ পাই লৈছে আছে আছে কাটি আছোঁ আকৌ কাপোৰ ইমান নাথাকিলে কাটি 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 এই জোখত কাটি আছোঁ মই হৈ 1 মিটাৰ কাপোৰত কাটি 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 কাটি